right প্ৰথমে জনালো সকলোকে নমস্কাৰ শব্দৰ ভাজেৰে কৰিলো এই গীতৰ আবিষ্কাৰ ঢোলৰ কোমলীয়া শব্দ মঞ্জৰতাৰ আছে বহু ব্যক্তিত্বৰ নানা কাৰোবাৰ ক'ব ওলাইছো মোৰ মৰমৰ চহৰ চিৰ বিনন্দীয়া যেন সূৰ্য পোহৰ আছে ইয়াত সংসাৰ নানা জাতি লোকৰ সেউজীৰে ভৰা এয়াই ডিব্ৰুগড় ব্ৰহ্মপুত্ৰৰ কাষতে আছে ৰৈ বহুতো ইতিহাস বুকুত সাৱটি লৈ মানুহৰ মমতাৰটো নাই কোনো শেষ আছে নানা জাতি কিন্তু নাই কোনো ভেদ এনে এক চহৰ য'ত আছে আমাৰ মানবীৰ পূৰ্বপুৰুষে কৰি গৈছে প্ৰমাণ একেলগে আহিছো আগুৱাই আমি কৰি যাম সফলতাৰে জ্ঞানৰ প্ৰদান Everybody in the city better turn up your speakers as I drop the mic can't speed out the screamers one for my city two for the people my city on the map never care about a hate